Hello everyone. So আমাৰ problem solving to আমাৰ continue কৰিম এই লেকচাৰটোৰ জৰিয়তে আমি আহিছো থাৰ্ড প্ৰবলেমলৈ এটো আমি কেনেকৈ সলভ কৰিম জাস্ট সিম্পল আমাৰ বেসিক রুল কি আছিল log of যদি ইয়াতে x থাকে তলত যদি a থাকে ইয়াৰ কাৰণে আমাৰ জাস্ট কন্ডিশন কেইটা মনত ৰাখিলে হ'ল যত x is greater than 0 a is greater than 0 but a is not equal to 1 that's it so ইয়াতে a to আমাৰ half আছে half is greater than 0 yeah satisfied half is not equal to 1 satisfied so আমি কি satisfy কৰিব লাগিব কেৱল just ভিতৰৰ খিনি আমাৰ কন্ডিশন আহিব x - 1 2x + 1 is strictly greater than 0 আকৌ আমাক দিয়া থকা কন্ডিশনটো এইটো আৰু এইটো আমি নিজাকে সলভ কৰিব লাগিব আৰু ইহত দুটা আমাৰ মানে একে সময়তে হ'ব লাগিব যেটো কম্পালসৰি হয় তো সেই হিচাপে আমি ইহত দুটাৰ কি লম ইন্টাৰসেকশন লম okay so here we start তো আমাক দিয়া থকা আমাৰ প্ৰথম কন্ডিশনটো আমি সলভ কৰোঁ যেটো আমাক দিয়া আছে কোৱেশ্চন আমাক কোৱেশ্চনত দিয়া থকা কন্ডিশনটো হৈছে এইটো এটা আমি সলভ কৰোঁ আমি যদি হাফটো গুচাব লাগে কি লিখিম x - 1 twice x + 1 half to the power 0 হ'ব হাফটো তলত গলে ওকে তো এটা সাইনটো চেঞ্জ হ'ব নহয় সাইনটো চেঞ্জ হ'ব why because half is less than 1 cool so here पर हमें की पाऊँ x - 1 twice x + 1 is less than 1 whole half to the power 0 means 1 so again throw back to the lectures of wavy curve so our wavy curve method লৈ আহিলো আমি -1 to এটা সাইডে লৈ আহিম then quickly solve this ইয়াতে কি হ'ব x - 1 minus twice x - 1 okay if I am not wrong so let's solve this here पर मैं की पाऊँ twice x + 1 here पर की पाऊँ -x - 2 is less than 0 isn't it yeah so আমি মাইনাস চিনটো আমি গুছাবৰ কাৰণে কি লিখিম এটা মাইনাসৰে মাল্টিপ্লাই কৰি দিম বোথ সাইড তো সাইনটো চেঞ্জ হৈ যাব ওকে so ইয়াৰ কাৰণে যদি আমি wavy curve ড্ৰ কৰোঁ আমাৰ cp হ'ব এটা -2 এটা হ'ব -half ওকে তো wavy curve ড্ৰ কৰিলো তাৰ কাৰণে আমাক পজিটিভ খিনি লাগে greater than 0 আছে তো আমাৰ ওপৰখিনি হ'ব ইয়াতো ওপৰখিনি হ'ব তো আমাৰ x ৰ ভ্যালু হ'ব x belongs to -infinity to -2 -2 open -half to infinite done so আমি ফার্স্ট কন্ডিশনটোৰ পৰা আমাৰ ভ্যালুটো আহিল এইখিনি so let me erase this thing and মই কেৱল ইয়াৰ পৰা পোৱা এনসাৰটো লিখি থম okay okay let it be so আমি এটো লিখি থলো এনেকৈ নাম্বাৰ লাইনত ড্ৰ কৰি থওঁ তেতিয়া বেছি ইজি হ'ব -2 আৰু -half তো -2 ই -2 কৈ সৰু আৰু -half কৈ ডাঙৰ that's it এইটো হ'ল আমাৰ ফার্স্ট কন্ডিশনৰ পৰা আমি x ৰ ভ্যালুটো পালো এইটো এতিয়া আমি সেকেন্ড কন্ডিশনটো কি হ'ব ইয়াৰ আৰ্গুমেন্টটো আমাৰ স্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0 হ'ব লাগিব আৰ্গুমেন্টটো আছে এইখিনি যেটো আমাৰ লগৰ প্ৰপাৰ্টি হয় তো আমাৰ এইটো স্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0 হ'ব লাগিব জাস্ট अगेन wavy curve so আমাৰ ইয়াৰ কাৰণে cp হ'ব এটা +1 এটা হ'ব -half তো -half টো ইয়াতে হ'ব এটা হ'ব 1 ইয়াৰ কাৰণে আমাক পজিটিভ পাৰ্ট খিনি লাগে জাস্ট wavy curve এনেকৈ ড্ৰ কৰি দিয়া this part and this part so ইয়াৰ কাৰণে আমি নাম্বাৰ লাইনত ড্ৰ কৰিলে -half আৰু 1 তো এইটো পাৰ্ট হ'ব প্লাস এইটো পাৰ্ট cool yeah so আমি এইটো পাৰ্ট আৰু এইটো পাৰ্টৰ কি লম ইন্টাৰসেকশন লম intersection means common so let's draw a new number line okay let's draw it clearly তো ইয়াতে আমি কি ভ্যালু পাম আমি আটা কিটা ভ্যালু পাম তো -half টো বহালো ইয়াতে বহালো 1 2 -2 কত থাকিব -2 থাকিব ইফালে -half টো অলৰেডি আছে ওকে তো আমি এইটো কন্ডিশন আমি যদি বহাও আমি লেটস পিক yellow pen so এইটো বহাবৰ কাৰণে কি কৰিম this just বহাই দিছো এইটো এটা আমি এইটো বহাম with another pen green pen let's say okay ইয়াৰ কাৰণে হ'ব -2 কৈ ডাঙৰ -half কৈ সৰু let's take the common part of this common part হ'ব এইখিনি ইয়াৰ কাৰণে হ'ব এইখিনি
Okay, I think you are getting. So x or value to have minus infinite or para minus 2 to open kyo minus 2 to আমি নলওঁ কাৰণ minus 2 to ইয়াত আছে কিন্তু ইয়াত নাই okay union 1 or para infinite okay so yeah I think we are done. This is the answer of this problem. This is as simple as that. Okay, so let's quickly do the fourth problem. In this fourth problem we have it's a different kind of problem. So again just basic rules. What are the basic rules? This argument, okay, let's take it m in the argument and a is on the base. So basic rules are m is strictly greater than 0, a is strictly greater than 0, but a is not equal to 1. So these all three conditions has to be satisfied. Along with that, this given condition. Okay, so our first step to hobo ami ki korim ami amar first আমি কি কৰিম আমি okay let's write আমি প্ৰথম এইটো কন্ডিশন কৰি লওঁ সলভ যিকোনো কৰিব পাৰোঁ ইয়াৰ কাৰণে আমাক আমি গম পাব লাগিব okay let's write it so twice x based to the x is 1 এতিয়া twice x যদি আমি লিখো এটো বাৰু x to the power 1 হয় কিন্তু আমি তো গম নাপাওঁ x to আমাৰ পজিটিভ নে নেগেটিভ okay তাৰ কাৰণে আমি সাইনটো চেঞ্জ হ'ব নহয় আমি সেইটো গম নাপাম so for that cause let's make partition যেতিয়া এনেকুৱা ধৰণৰ এনেকুৱা সিচুৱেচনৰ সন্মুখীন হয় তেতিয়া আমি কি কৰিম partition বনাম আমি ধৰি ললো x is greater than 0 okay প্ৰথম আমি less than 0 ধৰিলো x is less than 0 আৰু এটা ধৰি ললো x is greater than 0 এতিয়া x is less than 0 হ'ব তেতিয়া twice x কি হ'ব okay wait just wait it's my bad x to আমাৰ কেতিয়াও less than বা greater than 0 হ'ব নোৱাৰে why because x to হৈছে আমাৰ base so আমাৰ first condition আহিল x is strictly greater than 0 x not equal to 1 এইটো হ'ল আমাৰ এটা condition এইটো satisfied হ'ব লাগিব okay এতিয়া আমাৰ হাতত আহিল এইখিনি পাৰ্ট আমি twice x কেনেকৈ লিখিম x to the power 1 কৰি তাৰ কাৰণে আমাৰ সাইনটো চাব লাগিব যদি x to আমাৰ less than 1 হয় মই প্ৰথমতে 0 বুলি কৈছিলো যদি আমাৰ x to আমাৰ less than 1 হয় তেতিয়া সাইনটো চেঞ্জ হ'ব আমি সাইনটো চেঞ্জ কৰি দিলো তো সেইকাৰণে আমি এটা পাৰ্টিশন বনালো ওকে x to আমাৰ 0 তকৈ সদায় আমাৰ ডাঙৰ হয় x to আমাৰ সদায় আমাৰ 0 তকৈ ডাঙৰ হ'ব why because x is in the base কিন্তু 1 হ'ব নোৱাৰে 1 তকৈ ডাঙৰ হ'ব আৰু 0 পৰা 1 থাকিব তো আমি প্ৰথম এইটো পাৰ্ট ললো this part is this part and this is this one different partition কৰিলো I think now you are getting what I am going to tell you so এইটো পালো তো ইয়াৰ পৰা কি পাম twice x is less than x okay তো ইয়াতে কি লিখিম ইয়াতে আমি লিখিম যদি x to এটা সাইডত তই হয় x is twice x minus x is less than 0 but আমি কি ধৰি লৈছিলো x is less than 1 কিন্তু এইটো satisfy হ'ব লাগিব x is greater than 0 আমি x is less than 0 পালো which is not possible okay এতিয়া আহিলো x is greater than 1 যদি x is greater than 1 হয় তেতিয়া সাইনটো আমাৰ চেঞ্জ নহয় তো এইটো x to the power 1 means x তো ইয়াৰ পৰা যদি আমি x to এটা সাইডত লৈ আহো তো twice x minus x is greater than 0 ইয়াৰ পৰা কি পাম x is greater than 0 okay কিন্তু আমি কি ধৰি লৈছো x is strictly greater than 1 so আমি ধৰি লৈছিলো x is strictly greater than আমি ধৰি লৈছিলো x is strictly greater than 1 আমি কি পালো x is strictly greater than 0 তো ইয়াৰ কমন পাৰ্ট কিনি হ'ব এইটো তো আমি ইয়াৰ পৰা কি পাম x is strictly greater than 1
Okay, so yeah, this is correct. এতিয়া আহিল আমাৰ কণ্ডিশ্যন কি কি আহিল আমাৰ কণ্ডিশ্যন আহিল এ এটা অ'কে আকৌ আমাৰ নেক্সট কণ্ডিশ্যন কি আহিল আমি এই দুটা কেছ লৈ ল'লোঁ কিহৰ কাৰণে বেছটোৰ কাৰণে বেছৰ কাৰণে আমাৰ ছেটিছফাইড তো আকৌ বেছটো আমাৰ 1 হ'ব নোৱাৰে অ'কে ছেটিছফাইড চ' আমাৰ এইটো কণ্ডিশ্যন হ'ল লগতে আমাৰ এইটো কণ্ডিশ্যনো হৈ গ'ল আমি দুটা পাৰ্টিশ্যন কৰি কৈছিলোঁ এতিয়া তাৰ কাৰণে আমি যদি আকৌ চাওঁ এইটো হ'ল আমাৰ আৰ্গুমেণ্ট তো আৰ্গুমেণ্টটো আমাৰ কি হ'ব লাগিব ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0 চ' এগেইন এক্স ইজ গ্ৰেটাৰ দেন 0 ছেম ষ্টাফ আমি পাই আছোঁ চ' আমাৰ হাতত আহিল কেৱল এইকেইটা আৰু ইয়াৰ বাহিৰে আমাৰ কোনো কণ্ডিশ্যন নাই চ' আমি এই তিনিটা কণ্ডিশ্যনৰ আমি ইণ্টাৰছেকশ্যন ল'ম প্ৰথম আহিব এক্স ইজ ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0 বাট নট ইকুৱেল টু 1 তো 0তকৈ ডাঙৰ বাট নট ইকুৱেল টু 1 অ'কে ইয়াৰ পৰা আহিব এক্স ইজ গ্ৰেটাৰ দেন 1 ইয়াৰ পৰা আহিব এক্স ইজ গ্ৰেটাৰ দেন 0 এইটোৰ কমন পাৰ্ট হ'ব এইটো চ' আমি ইয়াৰ পৰা পাম এক্স ইজ ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন 1 so this is the final answer of this problem or we can write it like this okay so নাইবা এইটো প্ৰব্লেমক আমি এনেকৈ কৰিব পাৰোঁ let's solve it by another way আমাৰ হাতত আছে log of twice x to the base x is greater than 1 I think this method will be more simpler than the first one using property we can use this property isn't it yeah so we have log 2 to the base x plus this will become 1 is greater than 1 so 1 gets cancelled so we are just left with 0 okay তো ইয়াৰ কাৰণে আমি কি কৰিম আমি কি লিখিম 2 is x to the power 0 তো ইয়াতে আমি আকৌ ফচি গ'লোঁ আমি এই কাৰণ নাজানো কাৰণ এক্সটো আমাৰ কি হয় গ্ৰেটাৰ দেন 1 হয় লেছ দেন 1 গ্ৰেটাৰ দেন 1 হ'লে চাইনটো চেঞ্জ নহয় আৰু লেছ দেন 1 হ'লে চাইনটো চেঞ্জ হ'ব তো ইয়াৰ কাৰণে আমি কি বনাই দিম এখন পাৰ্টিশ্যন বনাই দিম তো আমি পাৰ্টিশ্যন বনালোঁ এক্স ইজ লেছ দেন 1 এক্স ইজ লেছ দেন 1 অ'কে এক্স ইজ গ্ৰেটাৰ দেন 1 কিন্তু এইটো আমি যদিও লিখা নাই সেইটো ফিক্স যে এক্স ইজ ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0 ৱাই বিকজ এক্সটো আমাৰ বেছত আছে তো বেছটো আমাৰ সদায় গ্ৰেটাৰ দেন 0 হ'ব লাগে চ' এক্স ইজ লেছ দেন 1 যেতিয়া হ'ব তেতিয়া আমি 2 ইজ এক্স টু দি পাৱাৰ 0 আমি কি লিখিম যেতিয়া একতকৈ সৰু হ'ব তেতিয়া আমি চাইনটো চেঞ্জ হ'ব তো এইটো হ'ব তো আমি কি পালোঁ ইয়াৰ পৰা 2 ইজ লেছ দেন এক্স টু দি পাৱাৰ 0 মিনছ 1 দিছ ইজ ৰং এতিয়া আমাৰ ছেকেণ্ড কেছটো আহিব এক্স ইজ গ্ৰেটাৰ দেন 1 তো এতিয়া আমাৰ চাইনটো চেঞ্জ নহয় অ'কে তো 2 ইজ গ্ৰেটাৰ দেন 1 এইটো ইউনিভাৰ্চেল ট্ৰুথ চ' তাৰ কাৰণে আমি গোটেই মানে এইটোৱে কি বুজায় যেতিয়া আমি ইউনিভাৰ্চেল ট্ৰুথ এটা আহে যে আমি এক্সৰ যিয়ে ভেলু নলওঁ কিয় একতকৈ ডাঙৰ আটাইবিলাক ভেলুৰ কাৰণে এটা ইউনিভাৰ্চেল ট্ৰুথ ভেলু এটা দিয়ে তাৰ কাৰণে আমি এক্স ইজ গ্ৰেটাৰ দেন 1 টো আমি একচেপ্ট কৰিম চ' আমাৰ এটা কণ্ডিশ্যন আহিল এক্স ইজ গ্ৰেটাৰ দেন 1 এলং উইথ ডেট এক্স ইজ গ্ৰেটাৰ দেন 0 যিটো আমাৰ ফাৰ্ষ্ট কণ্ডিশ্যন হয় লগৰ প্ৰপাৰ্টি চ' আমি নাম্বাৰ লাইনত লিখিম এক্স ইজ গ্ৰেটাৰ দেন 1 এটা ইয়াৰ দুটাৰ আমি ইণ্টাৰছেকশ্যন ল'ম চ' এক্স ইজ ফাইনেলি 1 to infinity okay